সুপ্রভাত ব্রেকফাস্ট উইথ মাইনু সেনেরে বিশেষ অনুষ্ঠানটোলৈ মই কবৰি আপোনালোকক স্বাগতম জনাইছো আৰু প্ৰথমে তুলি লৈছো ৰাজ্যৰ আখাৰী এখন বাতৰি কাকত আৰু মোৰ হাতত আছে আজি অসমীয়া প্ৰতিদিন বাতৰি কাকতখন আৰু অসমীয়া প্ৰতিদিনত কি বাতৰি শিৰোনাম দখল কৰিছে আমি চাওঁ আহক ইয়াতে প্ৰথমে শিৰোনাম দখল কৰিছে ভাৰত আক্ৰমণৰ ভাবুকি দি পাক মন্ত্ৰীৰ বিস্ফোৰক সাক্ষাৎকাৰ অসম পৰ্যন্ত ধ্বংস কৰাৰ সামৰ্থ্য আছে পাকিস্তানী পরমাণু বোমার আর ভারতত বসবাস করা মুসলমানক বসায় আক্রমণ চলাব পরাকৈ নির্মাণ হয়েছে পারমাণবিক বোমা আর এই চাঞ্চল্যর মন্তব্য দাঙি ধরেছে পাকিস্তানের এগারী বিতর্কিত মন্ত্রী শেখ রশিদে এই বিতর্কিত বিস্ফোরক মন্তব্যটি দাঙি ধরেছে কৈছে যে অসম পর্যন্ত ধ্বংস করার সামর্থ্য আছে পাকিস্তানী পরমাণু বোমার আর উল্লেখ কৰিছে যে ভাৰতত বসবাস কৰা মুছলমানক বচাইহে আচলতে মুছলমানক বচাই আক্ৰমণ চলাব পৰাকৈ নিৰ্মাণ কৰা হৈছে পাৰমাণৱিক বোমা আৰু এই চাঞ্চল্যৰ মন্তব্যটো দাঙি ধৰিছে পাকিস্তানৰ এগৰাকী বিতৰ্কিত মন্ত্ৰী শেখ ৰশিদে আৰু এই বাতৰিয়ে শিৰোনাম দখল কৰিছে অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত আগবাঢ়িছো আন এক গুৰুত্বপূৰ্ণ বাতৰি মাজলৈকে ইয়াতে উল্লেখ কৰিছে যে উত্তৰ পূব ভাৰতৰ ভিতৰত শ্ৰেষ্ঠ স্বচ্ছ চহৰ যোৰহাট আৰু দ্বিতীয় স্থানত আছে তেজপুৰ আৰু স্বচ্ছ সৰ্বেক্ষণত 356 স্থানলৈ অৱনমিত হৈছে গুৱাহাটী ডিব্ৰুগড় 353 নম্বৰত নগাঁও আছে 358 নম্বৰত আৰু চতুৰ্থ বাৰলৈ দেশৰ স্বচ্ছ চহৰৰূপে নিৰ্বাচিত হৈছে ইন্দোৰ শিৱসাগৰ কৰিমগঞ্জ চিলাপথাৰ হাইলাকান্দি লখিমপুৰলৈ বিভিন্ন শিতানত বঁটা আৰু স্বচ্ছতাৰ ক্ষেত্ৰত আগবঢ়া ক্ষুদ্ৰ চহৰৰ শিতানত আছে দেশৰ শ্ৰেষ্ঠ অসম আৰু প্ৰথমবাৰলৈকে আচলতে ইন্দোৰ নিৰ্বাচিত হৈছে দেশৰ স্বচ্ছ চহৰৰূপে আৰু শ্ৰেষ্ঠ চহৰ হিচাপে অসমৰ যোৰহাট আৰু এইবাৰ দ্বিতীয় স্থান লাভ কৰিছে তেজপুৰে আগবাঢ়িছো আন এক বাতৰিৰ মাজলৈকে ইয়াতে উল্লেখ কৰিছে যে ৰিপুণ বৰা তৰুণ গগৈয়ে তালফাল লগালেও মৌন AIUDF প্ৰধান মুছলমানৰ ভোটৰ বিভাজন নহ'লে শাসক দলৰ বিপদ উদ্বিগ্ন বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্ব আৰু বদৰিনৰ ওপৰত দিল্লীৰ হেঁচা বিশাল ব্যৱসায়িক সাম্ৰাজ্যৰ ৰক্ষণাবেক্ষণক লৈ চিন্তিত আজমল আৰু কংগ্ৰেছৰ অভ্যন্তৰতো জোটবন্ধনৰ প্ৰসংগত একাংশৰ বিদ্ৰোহে লগাইছে আউল ইয়াতে উল্লেখ কৰিছে যে কংগ্ৰেছৰে মিত্ৰতাক লৈ ৰহস্যময় এতিয়া আজমল আৰু যিহেতু কংগ্ৰেছ আৰু AIUDFৰ আচলতে মিত্ৰতা হ'ব বুলি সকলো বাতৰি কাকতে ওলাই আছে আৰু সেই সন্দৰ্ভত এতিয়া ইয়াতে বাতৰি প্ৰকাশ হৈছে যে কংগ্ৰেছৰ মিত্ৰতাক লৈ আচলতে ৰহস্যময় হৈ আছে বদৰুদ্দিন আজমল বুলি প্ৰকাশ পাইছে অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত আগবাঢ়িছো আন এক বাতৰিৰ মাজলৈকে ইয়াতে উল্লেখ কৰিছে যে বিতৰ্কৰ অৱসান ঘটাই ৰঞ্জিত দাসৰ ঘোষণা 2021ত মুখ্যমন্ত্ৰী সলনিৰ কোনো প্ৰাসংগিকতাই নাই সোণোৱালৰ নেতৃত্বত চৰকাৰ সুন্দৰভাৱে চলি আছে আৰু ৰাষ্ট্ৰীয় সমিতিয়েও সোধা নাই মুখ্যমন্ত্ৰী সলনিৰ প্ৰসংগ দলে লোৱা যিকোনো সিদ্ধান্ত মোদী সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মা সকলোৱে মনাটোৱেই বিজেপিৰ পৰম্পৰা আৰু যিহেতু মুখ্যমন্ত্ৰী পদক লৈ আচলতে বিতৰ্ক সৃষ্টি হৈ আছিল আচলতে 2021ৰ কোন হ'ব মুখ্যমন্ত্ৰী সেই সন্দৰ্ভত বিজেপিত বিতৰ্ক হৈয়ে আছিলে আৰু তাৰ পিছতেই আচলতে সকলো বিতৰ্কৰ অৱসান ঘটাই ৰঞ্জিত দাসে ঘোষণা কৰিছে যে 2021ত আচলতে মুখ্যমন্ত্ৰী সলনিৰ কোনো প্ৰাসংগিকতাই হোৱা নাই আৰু ইয়াতে উল্লেখ কৰিছে যে ৰাষ্ট্ৰীয় সমিতিয়েও আচলতে সোধা নাই মুখ্যমন্ত্ৰী সলনিৰ প্ৰসংগ আৰু দলে লোৱা যিকোনো সিদ্ধান্তই আচলতে নৰেন্দ্ৰ মোদী সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব সকলোৱে মনাটোৱেই বিজেপিৰ পৰম্পৰা বুলি উল্লেখ কৰিছে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে আগবাঢ়িছো আন এক বাতৰিৰ মাজলৈকে আৰু ইয়াতে উল্লেখ কৰিছে যে হঠাৎ ফণীভূষণ চৌধুৰীৰ বাসভৱনত প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত আৰু সাধাৰণ পৰিষদৰ বৈঠকৰ পূৰ্বেই আচলতে তৎপৰতা ইয়াতে উল্লেখ কৰিছে যে আধা ঘণ্টা সময় ধৰি ৰুদ্ধ দুৱাৰ বৈঠক মহন্তৰ তাৎপৰ্যপূৰ্ণ মন্তব্য দলে যি দায়িত্ব দিব সকলো মানি ল'বলৈ প্ৰস্তুত আৰু হঠাৎ ফণীভূষণ চৌধুৰীৰ বাসভৱনত গৈ আচলতে উপস্থিত হৈছিল প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত আৰু প্ৰায় আধা ঘণ্টা সময় ধৰি ৰুদ্ধ দুৱাৰ বৈঠকত মিলিত হৈছে দুয়োগৰাকী লোক আৰু তাৰ লগতে ইয়াতে উল্লেখ কৰা হৈছে যে দলে যি দায়িত্ব দিব সকলো মানি ল'বলৈ প্ৰস্তুত প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত আগবাঢ়িছো আন এক বাতৰিৰ মাজলৈকে ইয়াতে উল্লেখ কৰিছে ৰাজ্যত MC NREGAৰ দৰে এতিয়া শোচনীয় অৱস্থা অন্য এখন অভিলাষী আঁচনিৰ 50% প্ৰধানমন্ত্ৰী আৱাস সম্পূৰ্ণ কৰাত ব্যৰ্থ গ্ৰামোন্নয়ন দিশপুৰত জোকাৰণি লগতে ইয়াতে উল্লেখ কৰিছে আঁচনি ৰূপায়ণৰ নমুনা দেখি ক্ষুব্ধ প্ৰধান সচিবৰ সংশ্লিষ্ট বিষয়াবৰ্গক ধমক কঠোৰ শাস্তিৰ হুংকাৰ আৰু প্ৰতিখন জিলাৰ মুখ্য কাৰ্যবাহী বিষয়ালৈ জৰুৰী পত্ৰ
আগবাৰি চোৱা এক বাতৰি মাজলৈকে ইয়াতে উল্লেখ কৰিছে যে দুই দুশ এক জি এম নাৰ্ছ 157 চিকিৎসকক নিযুক্তি পত্ৰ প্ৰদান আৰু নৱেম্বৰৰ পৰা আৰম্ভ লখিমপুৰ মেডিকেল কলেজৰ চিকিৎসা সেৱা। লগতে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা যে চাংচাৰীৰ এইমছত প্ৰথম বৰ্ষৰ শ্ৰেণী আৰম্ভ হ'ব নৱেম্বৰৰ পৰাই আৰু ধেমাজি চৰাইদেউ বিশ্বনাথ গোৱালপাৰা কৰিমগঞ্জতো স্থাপন হ'ব মেডিকেল কলেজ আৰু ৰাজ্যত স্থাপন হ'ব 17খন কেঞ্চাৰ হস্পিটেল। আৰু খুব ইতিবাচক বাতৰি এটা আচলতে ইয়াতে শিৰোনাম দখল কৰিছে। ইয়াতে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে ধেমাজি চৰাইদেউ বিশ্বনাথ চাৰিআলি গোৱালপাৰা আৰু কৰিমগঞ্জতো স্থাপন হ'ব মেডিকেল কলেজ আৰু ৰাজ্যত স্থাপন হ'ব 17খনকৈ কেঞ্চাৰ হস্পিটেল। আগবাৰি চোৱা এক বাতৰি মাজলৈকে আৰু ইয়াতে উল্লেখ কৰিছে যে কৰোণা কেন্দ্ৰিক পৰিস্থিতিত সীমিত সংখ্যক ভকতৰ উপস্থিতি ৰাজ্যজুৰি ধৰ্মীয় পৰম্পৰাৰে শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি পালন, ঢেকীয়াখোৱা আঠখেলীয়া বত্ৰদোৱা, বৰপেটাত হৰিনামৰ ধ্বনি আৰু ডিব্ৰুগড়ৰ আউনীআটী সত্ৰত আশীৰ্বাদ ল'লে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আৰু যিহেতু বৃহস্পতিবাৰ দিনটোত আচলতে শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি পালন কৰা হৈছিলে, সমগ্ৰ ৰাজ্যজুৰি আচলতে কৰোণাৰ কাৰণে সীমিত সংখ্যক ভকতৰ উপস্থিতি দেখা পোৱা গৈছিলে। আৰু কালিৰ দিনটোতে আচলতে ডিব্ৰুগড়ৰ আউনীআটী সত্ৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত হৈছিলে আৰু তেওঁ তাতে শাখা সত্ৰ আউনীআটী শাখা সত্ৰত আশীৰ্বাদ লৈছিলে। আৰু এই বাতৰিয়ে শিৰোনাম দখল কৰিছে অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত। আগবাঢ়িছোঁ আন এখন বাতৰি কাকতৰ মাজলৈকে। এইবাৰ মোৰ হাতত আছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখন আৰু নিয়মীয়া বাৰ্তাত কি বাতৰিয়ে শিৰোনাম দখল কৰিছে আমি চাওঁ আহক। ইয়াতে প্ৰথমে উল্লেখ কৰিছে টাৰ্গেট আসাম, এফালে পাকিস্তান আনফালে চীন। আৰু ইয়াতে উল্লেখ কৰিছে প্ৰথমেই যে টাৰ্গেট আসাম, এফালে পাকিস্তান আছে আৰু আনফালে চীনো আছে। লগতে ইয়াতে উল্লেখ কৰিছে যে অপেন চ'ৰ্চ ইণ্টেলিজেন্সৰ বিশ্লেষণৰ উদ্বেগজনক তথ্য, ম্যানমাৰৰ আকাশেৰে তেজপুৰ বায়ুসেনা ঘাটিত আক্ৰমণ কৰিব চীনে আৰু ম্যানমাৰ সীমান্তৰ 3 কিলোমিটাৰ দূৰৈ ইউনান প্ৰদেশত চীনে স্থাপন কৰিছে বিশাল ৰাডাৰ নিৰীক্ষণ কেন্দ্ৰ। আৰু খুব ভয়ানক বাতৰি এটাই আচলতে শিৰোনাম দখল কৰিছে নিয়মীয়া বাৰ্তাত। ইয়াতে উল্লেখ কৰিছে যে ম্যানমাৰৰ আকাশেৰে তেজপুৰ বায়ুসেনা ঘাটিত আক্ৰমণ কৰিব চীনে আৰু এই উদ্বেগজনক তথ্যটো প্ৰকাশ পাইছে অপেন চ'ৰ্চ ইণ্টেলিজেন্সৰ এক বিশ্লেষণত। আচলতে এই তথ্যটো প্ৰকাশ পাইছে যে ম্যানমাৰৰ আকাশেৰে আচলতে তেজপুৰৰ বায়ুসেনা ঘাটিত আক্ৰমণ কৰিব চীনে বুলি এই ভয়ানক তথ্যটো প্ৰকাশ পাইছে। আৰু নিয়মীয়া বাৰ্তাত এই বাতৰিটো শিৰোনাম দখল কৰিছে। লগতে ভাৰতৰ মুছলমানক সুৰক্ষিত কৰিহে নিক্ষেপ কৰিব নিউক্লিয়াৰ বোমা আৰু পাৰমাণৱিক অস্ত্ৰৰে অসমকো লক্ষ্য কৰি লোৱাৰ ভাবুকি পাকিস্তানৰ। লগতে চৰকাৰী টিভি চেনেলত পাক মন্ত্ৰীৰ বিস্ফোৰণ, ভাৰতে আক্ৰমণ কৰিলে সূচনা হ'ব পৰমাণু যুদ্ধ। আৰু যিহেতু আমি আগতে উল্লেখ কৰিছিলোঁ যে পাকিস্তানৰ এগৰাকী বিতৰ্কিত মন্ত্ৰী শ্বেখ ৰাছিদে উল্লেখ কৰিছিলে যে অসমৰ ভাৰতৰ মুছলমানক সুৰক্ষিত কৰিহে আচলতে নিক্ষেপ কৰিব নিউক্লিয়াৰ বোমা আৰু এই বিস্ফোৰক মন্তব্যটো তেওঁ দাঙি ধৰিছিলে। আৰু সেই বাতৰিটোৱেও নিয়মীয়া বাৰ্তাত শিৰোনাম দখল কৰিছে। আগবাঢ়ি চোৱা অনেক বাতৰিৰ মাজলৈকে। ইয়াতে উল্লেখ কৰিছে যে মহাপুৰুষজনৰ তিৰুভাৱ তিথিৰ দিনাই বিজেপিৰ পণ, মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা যে 25ৰ পৰা 30খন আসনৰ ভিতৰত আহিব কংগ্ৰেছ ইউ ডি এফৰ আসন। আচলতে যিহেতু কংগ্ৰেছ আৰু AIUDFৰ মিত্ৰতা হোৱাৰ কথা চলি আছে আৰু মিত্ৰতা হ'লেও 25ৰ পৰা 30খনে আসন লাভ কৰিবলৈ সক্ষম হ'ব বুলি স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভৱিষ্যৎবাণী কৰিছে। লগতে উল্লেখ কৰিছে যে কংগ্ৰেছে এসপ্তাহৰ ভিতৰতে অসমখনক আচমলময় কৰি পেলালে আৰু AIUDFক কংগ্ৰেছৰ জোটবন্ধন হ'লে অসমৰ সভ্যতা সংস্কৃতিক লৈহে চিন্তা হ'ব বুলিও মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আগবাঢ়ি চোৱা অনেক বাতৰিৰ মাজলৈকে। ইয়াতে উল্লেখ কৰিছে যে 80% নিপিন্ধে মাস্ক। স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সকিয়নি, ৰাজ্যত এতিয়াও আঁতৰা নাই কৰোণা ভাইৰাছৰ বিভীষিকা। COVID-19ৰ ভেকচিন কেতিয়া আহিব সেয়া এতিয়াও নিশ্চিত হোৱা নাই। আৰু স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সকিয়নিয়ে দিছে যে কৈছে যে 80% আচলতে মাস্ক পৰিধান নকৰে আৰু ৰাজ্যত এতিয়াও কৰোণাৰ বিভীষিকা আঁতৰা নাই বুলিও মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। লগতে তেওঁ উল্লেখ কৰে যে COVID-19ৰ ভেকচিন কেতিয়া আহিব সেই পৰ্যন্তও এতিয়ালৈকে নিশ্চিত হোৱা নাই বুলি মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। আগবাঢ়ি চোৱা অনেক বাতৰিৰ মাজলৈকে। ইয়াতে উল্লেখ কৰিছে যে নতুনকৈ আক্ৰান্ত 1735গৰাকী লোক আৰু ৰিলিজৰ সংখ্যা হৈছে 2772গৰাকী লোক। আৰু কালিৰ দিনটোতে আচলতে ৰাজ্যত কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা আছিলে 1735গৰাকী লোক আৰু তাৰ বিপৰীতে কিন্তু ৰিলিজৰ সংখ্যা অধিক আৰু ৰিলিজ দিয়া হৈছিলে 2772গৰাকী লোক।
राज्य कोविडर संहार অব্যাহত আর বৃহস্পতিবার প্রাণ হেরালে আটগাকীক লোক আর বৃহস্পতিবার দিন অর্থাৎ কালের দিন প্রাণ হেরাইছিল আটগাকীক লোক আর শোণিতপুরের উপায়ুক্ত পজিটিভ আর প্রতিমাহর এটা সপ্তাহ বন্ধ মেঘালয়ের প্রবেশ পথ আর প্রতিমাহর এটা সপ্তাহ বন্ধ থাকবে মেঘালয় প্রবেশ পথ বলেও উল্লেখ করা হয়েছে নিয়মীয় বার্তা বাতরি কাকতখনত। এইবার মূর হাতত আছে অসমীয়া খবর বাতৰি কাগজখন আৰু অসমীয়া খবৰ কি বাতৰি শিৰোনাম দখল কৰিছে আমি চাওঁ। ইয়াতে প্ৰথমে উল্লেখ কৰিছে যে অদৃশ্যজনক চাৰিবাৰকৈ পূজা অৰ্চনা, গৰখীয়া লৰাই চাকি বন্তি জ্বলাই নৈবেদ্য দিয়াৰ পাছতো আঁতৰা নাই প্ৰকৃতিৰ সংহাৰী ৰূপ, আৰু অভিশপ্ত বাঘ যান বিস্ফোৰণ জুইৰ মাজতে এতিয়া ঘূৰ্ণি বতাহৰ তাণ্ডৱ, আৰু বিজ্ঞানসন্মত সকলো প্ৰচেষ্টা চলোৱাৰ পিছতো আচলতে যেতিয়া জুই নমাবলৈ সক্ষম হোৱা নাই, এতিয়া অদৃশ্যজনকে আচলতে চাৰিবাৰকৈ পূজা অৰ্চনা কৰিছে বুলি ইয়াতে উল্লেখ কৰিছে অসমীয়া খবৰক। গৰখীয়া লৰাই চাকি বন্তি জ্বলাইছে নৈবেদ্য দিয়াৰ পাছতো আচলতে আঁতৰা নাই প্ৰকৃতিৰ সংহাৰী ৰূপ, আৰু বাঘ যানত আচলতে অভিশপ্ত বাঘ যান বুলি উল্লেখ কৰিছে। বিস্ফোৰণ জুইৰ মাজতে আকৌ এতিয়া বাঘ যানত চলিছে ঘূৰ্ণি বতাহৰ তাণ্ডৱ, আৰু বাঘজানৰ এই দৃশ্য এখন আলোকচিত্ৰ ইয়াতে প্ৰতিফলিত হৈছে। ইয়াতে এখন দৃশ্য দেখিবলৈ পোৱা গৈছে, এখন আলোকচিত্ৰ বাঘজানৰ, আৰু এতিয়া অভিশপ্ত বাঘজানত আচলতে বিস্ফোৰণ জুইৰ মাজতে চলিছে ঘূৰ্ণি বতাহৰ তাণ্ডৱ, আৰু এতিয়া অদৃশ্যজনকে আচলতে শেষ ভৰসা বুলি ক'ব লাগিব, আৰু অদৃশ্যজনকে তেওঁলোকে পূজা অৰ্চনা কৰিছে, গৰখীয়া লৰাই চাকি বন্তি জ্বলাই নৈবেদ্য দিছে, আৰু তাৰপিছতো আচলতে কিন্তু নুমাবলৈ সক্ষম হোৱা নাই বাঘজানৰ যি ভয়ংকৰ জুই, সেই জুই নুমাবলৈ সক্ষম হোৱা নাই। আগবাঢ়িছোঁ আন এক বাতৰি মাজলৈকে। ইয়াতে উল্লেখ কৰিছে যে শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰু, হৰি নামৰ নিজৰা বোৱাই জগতগুৰু শংকৰদেৱৰ তিৰুভাৱ তিথি উদযাপন, ডিব্ৰুগড়ৰ শ্ৰী শ্ৰী আউনীআটী সত্ৰ শাখা সত্ৰত গুৰুজনৰ আশীষ শিৰত ল'লে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। লগতে আগবাঢ়িছোঁ আন এক বাতৰি মাজলৈকে। ইয়াতে উল্লেখ কৰিছে এক ইতিবাচক বাতৰি ইয়াতে শিৰোনাম দখল কৰিছে যে গুৱাহাটীত দ্বিতীয়খন চিকিৎসা মহাবিদ্যালয় আৰু 80% নিপিন্ধে মাস্ক, নামানে সামাজিক দূৰত্ব, আৰু এই মন্তব্য দাঙি ধৰিছে হিমন্ত বিশ্ব শৰ্মাই। তেওঁ খুব বুজাইছে আচলতে যে 80% মাস্ক পৰিধান নকৰে আৰু সামাজিক দূৰত্ব মানি চলা নাই বুলি হিমন্ত বিশ্ব শৰ্মাই খুব বুজাইছে। লগতে গুৱাহাটীত হ'বলৈ গৈ আছে দ্বিতীয়খন চিকিৎসা মহাবিদ্যালয় আৰু বিশ্বনাথ চৰাইদেউ গোৱালপাৰা কৰিমগঞ্জত 4খন নতুন মেডিকেল কলেজ স্থাপন হ'ব বুলি ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আগবাৰিছোঁ আন এক গুৰুত্বপূৰ্ণ বাতৰিলৈকে। ইয়াতে উল্লেখ কৰিছে যে মুছলমানৰ ক্ষতি নোহোৱাকৈ বোমা নিক্ষেপ, পাকিস্তানৰ ৰেলৱে মন্ত্ৰী শ্বেখ ৰাছিদৰ মুকলি সকিয়নি, আৰু অসমক পাৰমাণৱিক আক্ৰমণৰ ভাবুকি পাকিস্তানৰ, পাকিস্তানৰ হাতত অন্তত্য ক্ষুদ্ৰ তেনে সঠিক আৰু অতি নিখুঁত পাৰমাণৱিক বোমা আছে যিয়ে ভাৰত তথা অসম পৰ্যন্ত অনায়াসে আক্ৰমণ কৰিব পাৰে, আৰু এই চাঞ্চল্যৰ মন্তব্য দাঙি ধৰিছে পাকিস্তানৰ ৰেলৱে মন্ত্ৰী শ্বেখ ৰছিদে, আৰু অসমক পাৰমাণৱিক আক্ৰমণৰ এক প্ৰকাৰ ভাবুকিয়ে দিছে পাকিস্তানে। তেওঁ উল্লেখ কৰিছে যে পাকিস্তানৰ হাতত অন্তত ক্ষুদ্ৰ আৰু তেনে সঠিক আৰু অতি নিখুঁত পাৰমাণৱিক বোমা আছে যিয়ে ভাৰত তথা অসম পৰ্যন্ত অনায়াসে আক্ৰমণ কৰিব পাৰে বুলি আচলতে চাঞ্চল্যৰ মন্তব্য দাঙি ধৰিছে পাকিস্তানৰ ৰেলৱে মন্ত্ৰী শ্বেখ ৰছিদে, আৰু এই বাতৰিয়ে আচলতে সকলো বাতৰি কাকততে শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছে। পাকিস্তানৰ ৰেলৱে মন্ত্ৰীগৰাকীয়ে আচলতে যি চাঞ্চল্যকৰ যি ভয়ানক আচলতে মন্তব্য এটা দাঙি ধৰিছে, তেওঁ এক প্ৰকাৰৰ মুকলি সকিয়নিয়ে দাঙি ধৰিছে যে অসমৰ পাৰমাণৱিক আক্ৰমণৰ ভাবুকি দিছে পাকিস্তানৰ ৰেলৱে মন্ত্ৰী শ্বেখ ৰছিদে, আৰু এই বাতৰিয়ে অসমীয়া খবৰ বাতৰি কাকতখনতো শিৰোনাম দখল কৰিছে। আগবাঢ়িছোঁ আন এক বাতৰি মাজলৈকে। ইয়াতে উল্লেখ কৰিছে যে সভাপতি ৰঞ্জিত দাসৰ মন্তব্যৰ বিপৰীতে 100খন আসনৰ দাবী হিমন্ত বিশ্ব শৰ্মাৰ, আজিৰ তাৰিখত নিৰ্বাচন হ'লে বিজেপিয়ে পাব 84খন আসন, আৰু সভাপতি ৰঞ্জিত দাসৰ মন্তব্যৰ বিপৰীতে গৈ আচলতে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দাবী জনাইছে যে 2021ত আচলতে 100খন আসনৰেই দাবী জনাইছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, আৰু যদি আজিৰ তাৰিখত যদি নিৰ্বাচন হয় তেনেহ'লে বিজেপিয়ে লাভ কৰিব 84খন আসন বুলিও মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আগবাঢ়িছোঁ আন এক বাতৰি মাজলৈকে। ইয়াতে উল্লেখ কৰিছে যে শেষ হোৱা নাই মৃত্যুমুখী যাত্ৰা, ৰাজ্যত কৰোণাৰ পুনৰ 8জনৰ প্ৰাণহানি, আৰু কৰোণাৰ মৃত্যুমুখী যাত্ৰা এতিয়ালৈকে শেষ হোৱা নাই বুলি কৈছে, যিহেতু কালিৰ দিনটোতো আচলতে কৰোণাত প্ৰাণ গৈছে 8গৰাকীকৈ লোকৰ, আৰু সেয়েহে এই বাতৰিটো শিৰোনাম দখল কৰিছে। ইয়াতে উল্লেখ কৰিছে যে শেষ হোৱা নাই এতিয়ালৈকে মৃত্যুমুখী যাত্ৰা, আৰু ৰাজ্যত কৰোণাত পুনৰ প্ৰাণ গৈছে 8গৰাকী লোকৰ, আৰু
উকিলৰ আইনী যুঁজৰ বাবে এক সপ্তাহতে সংগ্ৰহ কৰা হৈছিলে 11 লক্ষাধিক টকা আৰু এই বাতৰিয়ে শিৰোনাম দখল কৰিছে আৰু অখিল গগৈ আচলতে অখিল গগৈ আইনী যুঁজৰ বাবে সকলোৰে সহায় সহযোগিতা বিচৰা হৈছিলে আৰু এক সপ্তাহত 11 লাখ টকা সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু এই বাতৰিয়ে শিৰোনাম দখল কৰিছে অসমীয়া খবৰ বাতৰি কাকতখনত এবাৰ মোৰ হাতত আছে আমাৰ অসম বাতৰি কাকতখন আৰু আমাৰ অসমত কি বাতৰি শিৰোনাম দখল কৰিছে ইয়াতে চাওঁহক ইয়াতে উল্লেখ কৰিছে যে কৰোণা আক্ৰান্ত জনপ্ৰতিনিধিৰ বিপদজনক দায়িত্বহীনতা সংস্পৰ্শলৈ অহাসকলক সতৰ্কও নকৰিলে উজনিৰ পৰা গুৱাহাটী পালেহি পজিটিভ বিধায়ক আৰু যিহেতু মাৰ্ঘেৰিটা সমষ্টিৰ বিজেপিৰ বিধায়ক ভাস্কৰ শৰ্মা আক্ৰান্ত হৈছিলে কভিড পজিটিভ হোৱাত আৰু তাৰ পিছতে আচলতে উজনিৰ পৰা গুৱাহাটী পালেহি বুলি উল্লেখ কৰিছে পজিটিভ বিধায়কগৰাকী আৰু সংস্পৰ্শলৈ অহাসকলক আচলতে সতৰ্ক কৰা নাছিলে বুলি প্ৰকাশ পাইছে আমাৰ অসম বাতৰি কাকতখনত আৰু আগবাঢ়িছে অনেক বাতৰিৰ মাজলৈকে ইয়াতে উল্লেখ কৰিছে যে ইমূৰৰ পৰা সিমূৰলৈ আচুৰ ধৰ্ণা বাইক সমদল গোলাঘাটত বিক্ষোভ আৰু কাক লৈ এতিয়া পুনৰ উত্তপ্ত হৈছে ৰাইজ অসম যিহেতু আকৌ কাক লৈ আচলতে সমগ্ৰ ভিন্ন প্ৰান্তত পুনৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আৰু সেই বাতৰিয়ে শিৰোনাম দখল কৰিছে আমাৰ অসম বাতৰি কাকতখনত আগবাঢ়িছোঁ অনেক বাতৰিৰ মাজলৈকে ইয়াতে উল্লেখ কৰিছে যে আনলক হোৱাৰ লগে লগে বাছৰ ভাড়া 50% বৃদ্ধি চৌকা নৌ ঘূৰাওঁতেই বাঢ়িল বাছৰ ভাড়া আৰু আনলক হোৱাৰ লগে লগে আচলতে সকলো বাছৰ ভাড়া 50% বৃদ্ধি পাইছে বুলি উল্লেখ কৰিছে আমাৰ অসম বাতৰি কাকতখনত এইবাৰ মোৰ হাতত আছে দ্য আসাম ট্ৰিবিউন আৰু দ্য আসাম ট্ৰিবিউনত কি কি বাতৰিয়ে শিৰোনাম দখল কৰিছে আমি চাওঁহক ইয়াতে শিৰোনাম দখল কৰিছে উল্লেখ কৰিছে যে ফিউচাৰ অফ নিউ ফৰেইনাৰ্ছ ট্ৰিবিউনেলছ আনচাৰ্টেন লগতে উল্লেখ কৰিছে যে ইণ্ডিয়া চাইনা হ'ল ফ্ৰেজ ৰাউণ্ড অফ টকছ লগতে MBBS গ্ৰেজুৱেটছ টু বেনিফিট ফ্ৰম কভিড চেণ্টাৰ ছাৰ্ভিছ এয়া আছিল ৰাজ্যৰ কেইখনমান আগশাৰীৰ বাতৰি কাকত কি বাতৰি কাকতত কি বাতৰি শিৰোনাম দখল কৰিলে আমি আপোনালোকক জনালোঁ কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ব্ৰেকফাষ্ট উইথ মাই নিউজ এনিৰ পৰা মই কবৰীয়ে বিদায় লৈছোঁ ধন্যবাদ এনেদৰে মুহূৰ্তৰ খবৰ মুহূৰ্ততে পাবলৈ ফ'ল' কৰক আমাৰ ৱেব পেজ www.mynewsany.com আমাৰ ইউটিউব চেনেলৰ লিংক youtube.com/mynewsany ছাবস্ক্ৰাইব কৰক আৰু লগতে ন'টিফিকেশ্যনসমূহ পাই থাকিবলৈ বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব ফেচবুক পেজৰ আমাৰ লিংক facebook.com/mynewsany আমাক ফ'ল' কৰক টুইটাৰতো twitter.com/mynewsany ইনষ্টাগ্ৰামতো আমাৰ আইডি হৈছে instagram.com/mynewsany সকলোতে ফ'ল' কৰক আপোনালোকৰ প্ৰিয় ৱেব চেনেল মাই নিউজ এনি লোকেল ভোকেল এণ্ড গ্ল'বেল